যোৱাকালি আমি এটা খবৰ পাইছিলোঁ, কোনো এটা জেগাত, বিশ্বনাথৰ কোনো এটা জেগাত গঁড়ৰ খৰ্গ এটা বেচা কিনাৰ কথা চলি আছে। সেই তেনেকৈ সেইটো খবৰ পোৱাৰ লগে লগে আমাৰ টীম লেড বাই এডিশ্যনেল এছ পি হেডকোৱাৰ্টাৰ, ডি এছ পি হেডকোৱাৰ্টাৰ, আই বি আই আৰু অ' চি বিশ্বনাথ চাৰিআলি, তেখেতসকল ওলাই যায়। ওলাই গৈ অপাৰেশ্যন এটা প্লেন কৰি তেওঁলোকে অপাৰেশ্যন কৰা পিছত আছলাম শ্বেখ নামৰ এটা 23 বছৰীয়া যুৱকক ধৰিবলৈ সক্ষম হয়। তাৰ পজিশ্যনৰ পৰা তেওঁক যেতিয়া আমি তালাচী কৰোঁ, খানা তালাচী কৰোঁ, তেওঁৰ হাতত আমি এটা 528 গ্ৰামছৰ ৱেইট থকা এটা ছাছপেক্টেড ৰাইনহৰ্ণ আমি পাওঁ। ৰাইনহৰ্ণটো পোৱাৰ পিছত তেওঁক আমি লৈ আহোঁ। লৈ আহি তেওঁক সোধপোছ কৰা হয়। সোধপোছ কৰাৰ পিছত তেওঁ কয় যে তেওঁ মানুহ কেইজনমানৰ নাম ক'লে, যাৰ পৰা তেওঁ সেই ছাছপেক্টেড গঁড়ৰ খৰ্গটো তেওঁ পাইছিলে বেচিবলৈ কাৰণে, আৰু দৰদাম চলি আছিলে। সেই তেওঁ নাম দিয়াৰ পিছত, সোধপোছৰ পিছত তেওঁ যোনকেইটা নাম দিলে, সেইটোৰ ফ'ল' আপত আমি আৰু 4জন মানুহ আমি কৰায়ত্ব কৰিবলৈ সক্ষম হওঁ। সেই 4জন মানুহ হ'ল, এটা হামিদ শ্বেখ, এজন ঘনশ্যাম গুপ্তা, এজন জামিৰ আহমেদ, মন্টু চমুৱা। আৰু তেওঁলোকক সোধপোছ কৰাৰ পিছত আমি আৰু এজন আসামীৰ নাম পালোঁ। তেওঁ হ'ল কিৰণ দাস। তেওঁক আমি গহপুৰৰ পৰা এপ্ৰিহেণ্ড কৰোঁ, তেওঁক লৈ অনা গৈছে। আৰু আমি ফৰেষ্টৰ লগতো এইখিনি কথা পাতিলোঁ। তেওঁলোকক আমি এই যোনটো সিজ কৰা হৈছে গঁড়ৰ খৰ্গটো, সেইটো চেক কৰা যায়। এইটো ইট ইজ ছাছপেক্টেড টু বি এ ফেক ৰাইনহৰ্ণ। তথা আমি সেইটো কনফাৰ্ম হ'বলৈ আমি এফ এছ এল গুৱাহাটীলৈ পঠাম। এফ এছ এল গুৱাহাটীৰ পৰা আমি গম পাম যে কিহেৰে এইটো নিৰ্মিত হয় বা সঁচাসঁচি এইটো গঁড়ৰ খৰ্গ হয়নে নহয়। ইট ইজ ছাছপেক্টেড ডেট ৱাইল্ড লাইফ পাৰ্টছ অফ ৱাইল্ড লাইফ এনিমেলছ আৰ ইউজড ইন মেকিং দিছ। আৰু এইখিনিত আৰু এটা কথা আছে যে ঘনশ্যাম গুপ্তা বোলা যোনজনক আমি কৰায়ত্ব কৰিবলৈ সক্ষম হৈছোঁ, তেওঁক আগতেও বিশ্বনাথ ফৰেষ্ট আৰু পুলিচে তেওঁক আগতেও ৱাইল্ড লাইফ এক্টৰ আণ্ডাৰত কেছত তেওঁক এৰেষ্ট কৰা গৈছিলে। আৰু এইখিনি যিমানখিনি মানুহ ইনভল্ভ আছে, এই গোটেই ৰেকেটটোত কি মানুহ আছে, ক'ৰ পৰা বস্তুখিনি আহে, কি আহে, আমি সেই গোটেইখিনিৰ কাৰণে ওলাবলৈ আমি তদন্ত জাৰি ৰাখিছোঁ। আৰু আমি ইয়াৰ খবৰ কিবা পালেই আপোনালোকক আমি জনাম। জীৱনৰ সৰু বৰ সমস্যাই যেতিয়া দিশহাৰা কৰে, জটিলতাই যেতিয়া সপোনবোৰ ভাঙি চুৰ মাৰ কৰে, সমাধানৰ এটাই নাম, অসম সন্তান জ্যোতি সাচাৰ্য ভৰত ৰায়।